নমস্কাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল নীলপৱন ক্ৰিয়েশ্যনলৈ মই নীলপৱন বৰা আজি আপোনালোকৰ মাজলৈ অসমৰ মহান সাহিত্যিক কবি লক্ষ্মণৰ চৌধুৰীদেৱৰ এটি কবিতা আমাৰ কণ্ঠেৰে শুনাবলৈ বিচাৰিছো পৰিৱেশনত হোৱা ভুল ত্ৰুটিবোৰ ক্ষমা কৰিব কবিতাৰ শিৰোনাম মোৰ লক্ষ্য মই গান্ধীজীৰ দৰে হওঁ সদায় সত্য পথত ৰওঁ অহিংস ব্ৰতৰে জগত জিনিম সত্য কথাহে কওঁ মই গান্ধীজীৰ দৰে মই হওঁ জৱাহৰলাল পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল মই হম জৱাহৰলাল মই হম আজাদৰ দৰে বচনত ধীৰ কামত গম্ভীৰ দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে মই হম আজাদৰ মই নেতাজী সুভাষ হম বিপ্লৱৰ অগ্নি জ্বলাই জয় হিন্দেৰে মেদিনী কপাই পৰ্বত লংঘি সাগৰ নেওচি মই নেতাজী সুভাষ মই হম জয় প্ৰকাশ নহওঁ কাৰোৰে দাস কৃষক বনোৱাৰ উন্নতি সাধিম উচ্চ নিচৰ শিপা উঘালিম নিজৰ ভৰিত নিজে থিয় দিম নকৰো পৰত আশ মই হম জয় প্ৰকাশ মই হম সৰোজিনী বিশ্ব বিজয়িনী সুপ্ত ভাৰত জগাই তুলিম ঢালি সঞ্জীৱনী মই হম সৰোজিনী মই হম কৰ্মবীৰ চিৰ উন্নতশীল নামতো নবীন কামতো নবীন বীৰ পুত্ৰ জননীৰ মই হম কৰ্মবীৰ মই হম দেশভক্ত তৰুণ ৰাম দেশৰ কাৰণে সকলো ত্যাগী যুঁজিম অবিৰাম ৰাখিম দেশৰ মান মই হম তৰুণ ৰাম মই হম কনকলতা প্ৰাণ বলি দিও উদ্ধাৰি আনিম দেশৰ স্বাধীনতা দেশ কৰিম জয়যুক্তা মই হম কনকলতা মই কুশল কোঁৱৰ হম নিৰ্ভীক অহিংসবীৰ সদায় উন্নতশীল দেশৰ কাৰণে দহৰ কাৰণে হাঁহি হেলা ৰঙে ডিঙিত চিপ জৰি ল'ম মই কুশল কোঁৱৰ মই কুশল কোঁৱৰ হম মই কুশল কোঁৱৰ